ছাত্র ছাত্রী সকল, আজি মই তোমালোকক শংকৰদেৱ শিশু নিকেতনৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী প্ৰথম পাঠ ডে বাই ডে আই ফ্লট মাই পেপাৰ বোট কবিতাটি পঢ়ি তাৰ সম্পূৰ্ণ অসমীয়া অৰ্থ ভাঙনি কৰি বুজাব বিচাৰিছোঁ। ডে বাই ডে আই ফ্লট মাই পেপাৰ বোট। ডে বাই ডে আই ফ্লট মাই পেপাৰ বোট ওৱান বাই ওৱান ডাউন দ্য ৰানিং ষ্ট্ৰীম। ইন বিগ ব্লক লেটাৰ্ছ আই ৰাইট মাই নেম অন দেম এণ্ড দ্য নেম অফ দ্য ভিলেজ হুৱেৰ আই লিভ। I hope that someone in some strange land will find them and know who I am. I load my little boat with silly flowers from our garden and hope that these blooms of the dawn will be carried safely to land in the night. Rabindranath Tagore. Etia kobitatur ohomiya bhangoni ene dhoronor. ডে বাই ডে প্ৰতিদিনে আই ফ্লট মই উটুৱাওঁ মাই পেপাৰ বোট মোৰ কাগজৰ নাওবোৰ ওৱান বাই ওৱান এখন এখনকৈ ডন দ্য ৰানিং ষ্ট্ৰীম বৈ যোৱা পানীৰ সোঁতত ইন বিগ ব্লক লেটাৰ্ছ ডাঙৰ বৰফলা আখৰেৰে আই ৰাইট মই লিখোঁ মাই নেম মোৰ নাম অন ডেম সেইবোৰত এণ্ড আৰু দ্য নেম অফ দ্য ভিলেজ গাঁওখনৰ নাম হুৱেৰ আই লিভ য'ত মই বাস কৰোঁ আই হোপ মই আশা কৰোঁ ডেট যে চাম ওৱান কোনোবাই ইন চাম ষ্ট্ৰেঞ্জ লেণ্ড কোনো অচিনাকি ঠাইত উইল ফাইণ্ড সেইবোৰ বিচাৰি পাব এণ্ড আৰু নো হু আই এম জানিব মই কোন আই লোড মই ভৰ্তি কৰোঁ মাই লিটল বোট মোৰ সৰু নাওবোৰ উইথ চিউলি ফ্লাৱাৰ্ছ শেৱালি ফুলেৰে ফ্ৰম আৱাৰ গাৰ্ডেন আমাৰ বাগিচাৰ পৰা এণ্ড হোপ আৰু আশা কৰোঁ ডেট যে দিছ ব্লুমছ অৱ দ্য ডোন সেই ৰাতিপুৱাৰ ফুলি থকাবোৰ বি কেৰিড ছেফলি কঢ়িয়াই নিব সাৱধানেৰে লেণ্ড টু লেণ্ড মাটিলৈ ইন দ্য নাইট ৰাতি ছাত্ৰ ছাত্ৰীসকল কবিয়ে কৈছে যে প্ৰতিদিনে মই বৈ যোৱা পানীত এখন এখনকৈ কাগজৰ নাওবোৰ উটুৱাওঁ সেইবোৰত মই ডাঙৰ বৰফলা আখৰেৰে মোৰ নাম আৰু মই বাস কৰা গাঁওখনৰ নাম লিখোঁ মই আশা কৰোঁ যে কোনোবা অচিনাকি ঠাইত কোনোবাই নাওবোৰ বিচাৰি পাব আৰু মই কোন মোক চিনি পাব মই মোৰ সৰু নাওবোৰ ৰাতিপুৱা বাগিচাত ফুলি থকা শেৱালি ফুলেৰে ভৰ্তি কৰোঁ আৰু আশা কৰোঁ যে সেইবোৰ নিশা মাটিলৈ সাৱধানেৰে কঢ়িয়াই নিব লৈ ইমানেই আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত এটা নতুন পাঠৰ সৈতে